Hello friends, আপোনালোক সকলোকে frvlogsলৈ স্বাগতম জনাইছো আৰু আজি মই আপোনালোকৰ বাবে বিৰিয়ানীৰ ৰেচিপি এটি লৈ আহিছো আৰু এয়া হৈছে চিকেন বিৰিয়ানী। এই চিকেন বিৰিয়ানী মই কেনেদৰে বনাইছো কি ব্যৱহাৰ কৰিছো আপোনালোকক সম্পূৰ্ণখিনি দেখুৱাই দিম। আপোনালোকে মোৰ সম্পূৰ্ণ ভিডিঅটো স্কিপ নকৰাকে চাই থাকিব। আশা কৰিছো ভিডিঅটো চাই ভাল পাব। এয়া ফ্ৰেন্ডস বিৰিয়ানীৰ কাৰণে মই ইয়াতে মাংসখিনি লৈ লৈছো আৰু এয়া হৈছে ব্ৰইলাৰ মাংস। মই সৰু সৰু পিস কৰি কাটি লৈছো, ইমান ডাঙৰ কৰা নাই, মিডিয়াম সাইজত ৰাখিছো আৰু এইখিনি মই ভালদৰে ধুই লৈছো আৰু আনফালে মই মছলা লৈ লৈছো। ইয়াতে মই 1 চামুচ আদা পেষ্ট লৈছো, 1 চামুচ নহৰু পেষ্ট আৰু 1 চামুচ পিয়াজৰ পেষ্ট লৈ লৈছো, জিৰা গুৰি 1 চামুচ জলকীয়া গুৰি আৰু ধনিয়া গুৰি আৰু মাজৰখিনি হৈছে চিকেন মছলা বিৰিয়ানী মছলা আৰু ইয়াতে মই 3 চামুচ দৈ লৈ লৈছো। দৈখিনি মই মাংসৰ লগত দি দিছো আৰু যিখিনি মছলা লৈছিলো গোটেইখিনি মছলাও দি দিছো। পৰিমাণ অনুসৰি নিমখ দি ভালদৰে মেৰিনেট কৰি এইখিনি মই 1 ঘণ্টাৰ কাৰণে ৰেষ্টত ৰাখি দিম। আৰু আপোনালোকৰ কাষতে যদি দৈখিনি নাথাকে তেতিয়া হলে দৈৰ খলনি আপোনালোকে ইয়াতে 3 চামুচ নেমুৰ ৰসো ব্যৱহাৰ কৰিব পাৰিব। গেছত কেৰাহীখন পাতি গৰম কৰি লৈছো আৰু ইয়াতে মই ৰিফাইন তেল দি দিছো আৰু 1 কাপ পিয়াজ মিহিমিকৈ কাটি ৰাখিছো আৰু এয়া পিয়াজখিনি মই এতিয়া ভাজি লৈ আছো আৰু পিয়াজখিনি মই মচমচিয়াকৈ ভাজি উঠাই দিম। এয়া চাওক ফ্ৰেন্ডস, মোৰ পিয়াজখিনি মচমচিয়াকৈ ভজা হৈ গৈছে। এতিয়া পিয়াজখিনি মই উঠাই ৰাখি দিম। লগতে মই 3টা আলু কাটি ৰাখিছো, আলুখিনিও মই কেঁচা গোন্ধটো যোৱালৈকে ভাজি লৈ আছো। আলুখিনি ভজা হৈ গৈছে। এতিয়া ইয়াতে মই মেৰিনেট কৰা মাংসখিনি ইয়াত দি দিছো আৰু মাংসখিনি খুব ধুনীয়াকৈ লৰাই এতিয়া ভাজি লম ভালদৰে। প্ৰথমতে মই গোটা গৰম মছলাখিনি দিবলৈ পাহৰিছিলো আৰু এতিয়া মই দি দিছো কেইটামান লং, ইলাইচি আৰু দাৰচিনি, এইখিনি মই দি দিছো আৰু মাংসখিনি খুব ধুনীয়াকৈ লাহে লৰাই ইয়া ভাজি লৈছো। এতিয়ালৈকে মই পানী ব্যৱহাৰ কৰা নাই। ইয়া দেখিছে তেলখিনি ওপৰত বিৰিঙি উঠিছে আৰু মিক্সিত মই আদা নহৰু পেষ্ট কৰিছিলো, সেই মিক্সিখন ধুই 1 কাপতকৈ কম পানী মই এয়া দি দিছো আৰু এইখিনি পানীৰে মই মাংসখিনি সিজাই লম। এফালে মোৰ মাংসখিনি হৈ থাকক আৰু ইয়াতে মই আৰু এখন কেৰাহী বহাই দি ইয়াতে পানী বহাই দিছো আৰু গোটা গৰম মছলা দি দিছো, 2 চামুচ মান ৰিফাইন তেল ইয়াতে দি দিছো আৰু নিমখ দি পানীখিনি উতলিব দিছো। আৰু ইয়া চাওক মাংসখিনি খুব ধুনীয়াকৈ হৈ গৈছে আৰু ইয়াৰ মই গেছটো অফ কৰি দিম। এতিয়া গেছটো অফ কৰি দিছো আৰু এফালে মই চাউল 5 মিনিট মান আগতে চাউলখিনি মই তিয়াই ৰাখি ভালদৰে ধুই লৈছো আৰু ইয়া চাউলখিনি আৰু মাংস মই 500 গ্ৰাম লৈছো আৰু চাউলো লগতে 500 গ্ৰামেই দিছো। আপোনালোকে কম বা বেছি কৰিলে কৰিব পাৰে আৰু চাউলৰ লগত ইয়া পানীখিনি অলপ বেছিকৈ দিব লাগিব, নহলে চাউলখিনি ভাতৰ নিচিনা সিজি যাব। পানীৰ পৰিমাণটো বেছিকৈ দিলে চাউলখিনি খুব ধুনীয়াকৈ এটাকৈ হৈ থাকে আৰু চাউলখিনি হৈ গৈছে 80% সিজাই লৈছো আৰু গেছটো অফ কৰি দিছো। চেকনিয়াখনত ভালদৰে চেকি লৈ আৰু ইয়া ঠাণ্ডা কৰি তাৰ পিছতে ইয়া মই চাউলখিনি অলপ আৰু এখন কেৰাহী পাতি দি ইয়াতে দি দিছো। চাউলখিনি মই প্ৰথমতে এটা লেয়াৰ কৰি দিছো আৰু এয়া চাওক এতিয়া মই ওপৰত মাংসখিনি দি দিছো আৰু এয়া যে মই আগতে পিয়াজখিনি মচমচিয়াকৈ ভাজি ৰাখিছিলো, এয়া পিয়াজখিনিও মই অলপমান দি দিছো। এতিয়া ইয়াৰ ওপৰত আকৌ মই চাউলখিনি দি দিছো। এনেকৈয়ে গোটেইখিনি দি লম। আপোনালোকে ভিডিঅটো চাই থাকক, তেতিয়া হলে বুজি পাব। এয়া মই আকৌ মাংসখিনি দি দিছো আৰু এতিয়া মই ধনিয়াখিনি দি দিছো একেবাৰে শেষত। অলপমান ধনিয়া পাত দি দিছো। ধনিয়া পাতখিনি দিলে খাবলৈ বহুত
সোৱাদ লগা হয় টেষ্টি হয় আৰু আপোনালোকৰ ওচৰত পুদিনা পাত থাকিলে পুদিনা পাতো দি দিব মোৰ পুদিনা পাত নাই আৰু এয়া চাওক মোৰ সম্পূৰ্ণখিনি দিয়া হৈ গৈছে এতিয়া মই অলপমান বেছি পৰিমাণে এয়া ঘিউ দি দিছো ঘিউটো অলপমান বেছিকৈ দিব তেতিয়া খাবলৈ বহুত সোৱাদ লগা হয় আৰু এয়া এইখিনি মই অলপমান অৰেঞ্জ ফুড কালাৰ গুলি ৰাখিছিলো পানীত এয়া মই কালাৰখিনি দি দিছো কালাৰখিনি দিয়াৰ পিছতে মই 10 মিনিটৰ কাৰণে ঢাকনটো লগাই ৰাখিছো আৰু এয়া চাওক 10 মিনিট পিছতে মই এতিয়া ঢাকনটো খুলি ধুনীয়াকৈ লাহে লাহে তল ওপৰ কৰি লৰাই দিছো আৰু চাওক মোৰ বিৰিয়ানীখিনি কিমান ধুনীয়াকৈ হৈ গৈছে একদম টেষ্টি বিৰিয়ানী আৰু এয়া চাওক ফ্ৰেণ্ডছ মোৰ চিকেন বিৰিয়ানী সম্পূৰ্ণকৈ ৰেডি হৈ গৈছে মই আপোনালোকক সাৰ্ভ কৰি দেখুৱাই দিছো ইয়া দেখিছে নহয় কিমান ধুনীয়া হৈছে একদম লোভনীয় এনেকৈ আপোনালোকে ঘৰত চিকেন বিৰিয়ানী বনাই খাব সকলোকে খুৱাব তেনেহলে আজিৰ ভিডিওটো ইমানতে শেষ কৰিছো লগ পাম আন এটি নতুন ভিডিওৰ সৈতে ভিডিওটো চাই কেনেকুৱা লাগিল কমেন্টছ কৰি জনাব ভাল লাগিলে এটা লাইক কৰি দিব